আৰক্ষী নিৰাপত্তাৰক্ষীয়ে গিজগিজা থকা এ বি চি পইণ্টত সংঘটিত হ'ল চাঞ্চল্যকৰ ঘটনা। গুৱাহাটী মহানগৰীৰ ষ্টাৰবাক্স ৰেষ্টুৰেণ্টত বন্ধ কৰি নিশা 12 বজাত ঘৰলৈ উভতিছিল ৰেষ্টুৰেণ্টখনৰ মেনেজাৰ ভাস্কৰ জ্যোতি দাস। সুৰাপান কৰি বাইকেৰে অহা দুৰ্বৃত্তই আদাবততেই আক্ৰমণ কৰিলে ভাস্কৰ জ্যোতি দাসক। গুৱাহাটীৰ মাজবজাৰত সংঘটিত হ'ল এই দুৰ্ভাগ্যজনক ঘটনা। এ বি চি পইণ্টত দুৰ্বৃত্তৰ আক্ৰমণত ৰাজপথত ঢলি পৰিল ভাস্কৰ জ্যোতি। সংকটজনক অৱস্থাত ভাস্কৰ জ্যোতি উদ্ধাৰ কৰি ভৰ্তি কৰোৱা হৈছিল এপল' চিকিৎসালয়ত। নিশা 12 বজাত ভাস্কৰ জ্যোতি কি উদ্দেশ্যে আক্ৰমণ কৰিছিল বৰ্তমানো তাৰ কাৰণ স্পষ্ট হোৱা নাই। সমগ্ৰ ঘটনা সন্দৰ্ভত আৰক্ষীয়ে অব্যাহত ৰাখিছে জোৰদাৰ তদন্ত। অৱশ্যে এই ঘটনাই পুৰৰ উদগালে মহানগৰীৰ সুৰক্ষা ব্যৱস্থাৰ প্ৰকৃত ছবিখন। প্ৰতি মুহূৰ্তত আৰক্ষীয়ে গিজগিজা থকা মহানগৰীৰ ৰাজপথত শেহতীয়াকৈ বৃদ্ধি পাইছে এনেধৰণৰ ঘটনা। আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আগমনৰ পূৰ্বে মহানগৰীত বৃদ্ধি কৰা হৈছে নিৰাপত্তা বেষ্টনী। ইয়াৰ মাজতে নিশাৰ এই ঘটনাই শংকিত কৰি তুলিছে সৰ্বসাধাৰণ মহানগৰবাসীক।